नमस्कार बंधुसकल सुप्रभात आपोनालोकक आजि मय मोर उसर घर उसरते आसे एतु शिव मन्दिर जत एया देखिसे एया मोर मार लगत मय शिव मन्दिरले आहिसु आरो आजि जेतु देवबार आरो आजि आमार जेतु बन्ध थाके अफिस सो आजि मय याले आहिसु यार आपोनालके देखिबेले पाइसे एतु मन्दिरतु खुबे इमान धुनिया शांत परिवेश एक्चुअली रातिपुवा समय मानु अलग है इतना जीतु अक समय सो मानु इन नायकिया कि देखिसे इते आपनर शिव मंदिर हनुमान जी मंदिर माताराणी मंदिर तार पद এইবোৰ আপোনালোকে দেখিছে মাতাৰাণী হনুমানজী শিৱ মন্দিৰ সকলোখিনি ইয়াত আছে আৰু ইয়ালে মই আহিয়ে থাকোঁ প্ৰায় কিন্তু এতিয়া মই বহুত দিনৰ মূৰত আহিলোঁ কাৰণ আমাৰ ওচৰৰ ৰাস্তা আৰু বনাই আছে সেইকাৰণে আহিবলৈ অকণমান অসুবিধা হয় এয়া মই পূজা কৰি আছোঁ আৰু মায়ে ভিডিঅ' বনাই আছে আজি ফাৰ্ষ্ট টাইম মাক ভিডিঅ' ৰেকৰ্ড কৰিবলৈ দিছোঁ আৰু মায়ে বনাই আছে আৰু ভিডিঅ' চ' আপোনালোকে চাই যাওক মন্দিৰৰ দৰ্শন কৰিব পাৰিব আৰু মনটো সঁচাকৈ খুব শান্ত লাগে যেতিয়া মন্দিৰলৈ অহা হয় এইকেইদিন বতৰো ইমান বেয়া হৈ আছিলে সেইকাৰণে অহা হোৱাও নাছিলে চ' এতিয়া মই আহিছোঁ আজি মাৰ লগত আৰু আমি এতিয়া পূজা কৰিম আৰু পূজা কৰি ধুনীয়াকৈ চাকি বন্তিও লগাম তো আপোনালোককো অকণমান মন্দিৰৰ দৰ্শন কৰাবলৈ চেষ্টা কৰাইছোঁ ধন্যবাদ আপোনালোকেও যদি এইখিনিৰে মানে আমাৰ ওচৰৰে বাসিন্দা হয় তাৰমানে এইখিনিক একে আজাদ ৰোড বুলি কয় আৰু এইখিনি চেৰাভাটীৰ শিৱ মন্দিৰ বুলি কয় যিটো আপোনালোকে চেৰাভাটীৰ মেইন যিটো চাৰিআলি আছে চাৰিআলিৰ পৰা আহিলে ইফালে পাই যাব চ' আপোনালোকে এলে আহিব পাৰে খুবেই ধুনীয়া লাগে আৰু এয়াত এই মন্দিৰৰে পুৰোহিত হয় এয়া দেখিছে আৰু এয়া আমি মন্দিৰত এয়া পূজা কৰি আছোঁ আপোনালোকেও আমাৰ লগত আহক পূজা কৰক মানে ভিডিঅ'ৰ যোগেদি পূজাটো কৰক আৰু ধন্যবাদ আহক চাই থাকক আপোনালোকে এয়া আপোনালোকে দেখিছে মন্দিৰত পোনপ্ৰথমে আমি যিহেতু গণেশজীক প্ৰথম পূজ্য দেৱতা বুলি গম পাওঁ সেইবাবে পোনপ্ৰথমে গণেশজীক প্ৰণাম জনাইছোঁ প্ৰণাম জনাই তেওঁক আমি জল অৰ্পণ কৰিছোঁ জল অৰ্পণ কৰাৰ পিছত আমি গাখীৰেৰে তেওঁক আমি পূজা কৰিছোঁ আৰু তেনেকৈ গণেশজীৰ পিছত তেওঁৰ পিতৃ যিহেতু শিৱজীক পূজা কৰা হয় আৰু তেওঁৰ পিতৃৰ পিছত তেওঁৰ মাতৃ পাৰ্বতী লগতে তেওঁৰ ভাতৃ কাৰ্তিক আৰু নন্দীজীক পূজা কৰা হয় পোনপ্ৰথমে জলেদি আমি গোটেইকেইজন ভগৱানক আমি প্ৰথমতে দিয়া হয় তাৰ পাছতে আমি গাখীৰেদি আমি তেওঁলোকক গা ধোৱা দিয়া হয় একচুৱেলি এটুকুৰা আমি বুজি পাওঁ আৰু যে গা ধোৱা হয় বুলি তেনেকৈ আমি পূজা কৰোঁ আৰু তাৰপিছত আমি যি ফুল মালা আদি আছে অৰ্পণ কৰোঁ লগতে সেন্দুৰ থাকিলে সেন্দুৰ আমি গণেশজীক লগাই দিওঁ আৰু লগতে আমি মাতা পাৰ্বতীকো আমি সেন্দুৰ দিওঁ চ' মই ফুল আৰু সেন্দুৰ আনিছোঁ মানে বেছি অনা নাই দুটা ফুলকে এতিয়া সকলোখিনিকে দিম কাৰণ এজনে পালে সকলোৱে পোৱা বুলিও কয় যিহেতু আমি পোনপ্ৰথমে গণেশজীক পূজা কৰিম তাৰপিছত তেওঁৰ পিতৃ মাতৃক পূজা কৰিম তেওঁ যিহেতু নিজৰ পিতৃ মাতৃৰ সম্পূৰ্ণ পৰিক্ৰমা কৰি তেওঁ যিহেতু গোটেই পৃথিৱীখনৰ গোটেই বিশ্ব ব্ৰহ্মাণ্ডৰ পৰিক্ৰমা কৰা বুলি জনা হৈছিলে যিহেতু এটা যিটো মানে আমি জানো যে এবাৰ এটা কম্পিটিশ্যন হৈছিলে যিটো আগৰ প্ৰতিযোগিতা বুলি কোৱা হয় তাত যেতিয়া প্ৰতিযোগিতা হৈছিলে আৰু গণেশজী আৰু কাৰ্তিকজীক যেতিয়া তেওঁলোকৰ পিতৃ মাতৃয়ে কৈছিলে যে তোমালোকে কোনে সোনকালে বিশ্ব ব্ৰহ্মাণ্ডৰ পৰা পৰিক্ৰমা কৰি আমাৰ ওচৰলৈ আহিব পাৰা তেওঁৱে প্ৰথম পূজ্য দেৱতা বুলি জনা যাব আৰু সেইমতে তাকেই কৰিলে কাৰ্তিকজীয়ে নিজৰ বাহনত উঠি তেওঁ গোটেই বিশ্ব ব্ৰহ্মাণ্ড ঘূৰিবলৈ গুচি গ'ল আৰু তাৰ পাছত গণেশজীয়ে ভাবিলে মই কেনেকৈ এতিয়া গোটেই বিশ্ব ব্ৰহ্মাণ্ডলৈ যাওঁ কাৰণ তেওঁ চিন্তা কৰিলে আৰু তেওঁৰ চিন্তাৰ মতে তেওঁ ভাবিলে যে একচুৱেলি তেওঁ নিজৰ পিতৃ মাতৃৰ গোটেই
সম্পূর্ণ পরিক্রমা করে তেওঁক প্রণাম জানালে আর তেওঁর পিতৃ মাতৃ তেতিয়া গম তেওঁক আশীর্বাদ দিলে আর লগতে এইটাও গম পালে পোৱা গল যে পিতৃ মাতৃ হল ভগবান আর পিতৃ মাতৃ সম্পূর্ণ পরিক্রমা করলে গোটেই বিশ্ব ব্রহ্মাণ্ডর পরিক্রমা করা বুঝায় আর নিজের পিতৃ মাতৃ পরিক্রমা করিয়ে গোটেই বিশ্ব ব্রহ্মাণ্ডর পরিক্রমা করলে আর সেইভাবে আজি আমি গণেশজীক প্রথম পূজ্য দেবতা বলে জানো আর সেই কারণে আমি যিকোনো পূজা করার আগতে প্রথমতে গণেশজীক পূজা করে লওয়া হয় তারপিছতে তেওঁর পিতৃ তারপিছত তেওঁর মাতৃ পূজা করা হয় সেইমতে আমি এতিয়া পূজা করে আছো আপনাদের দেখিছে আর কোৱা হয় যে নন্দীজীক আমি কানত নন্দীজির পূজা করা হওয়ার পিছন নন্দীজির কানত যদি আপনার যদি কিবা আপনার মনোবাঞ্ছা থাকে আপনাদের যদি কয় সেয়া সদায় নিশ্চয় পূরা হয় কারণ নন্দীজি আসলে শিবজির প্রিয় ভক্ত আর সেইভাবে নন্দীজির কানত আপনাদের যদি কিবা কয় নিজের মনোবাঞ্ছা থাকে তেতিয়া তেও শিবজিলে সেইটো পঠিয়াই দিয়ে আর আপনার যিকোনো মনোবাঞ্ছা থাকে সকলোখিনি পূরা হয় এইবোৰ আমাৰ যিটো বিশ্বাস যিটো ভগৱানৰ প্ৰতি বিশ্বাস এই বিশ্বাস সদায় আছে সদায় থাকিব যিমানেই বিজ্ঞানৰ যুগত উন্নতি নহওক কিয় তাৰ মাজতো যে ভগৱানৰ যে এক অস্তিত্ব আছে ভগৱানৰ যে এক আশীৰ্বাদ আমাৰ মাজত আছে আমাৰ লগত আছে এটা যেন শক্তি আমাৰ লগত আছে আমি সেইখিনি বিশ্বাস কৰোঁ আৰু সেই বিশ্বাসতে আজি আমি ভগৱানৰ ওচৰত পূজা কৰোঁ ভগৱানৰ ওচৰত নিজৰ মনোবাঞ্ছা আমি কওঁ বা যিকোনো কামৰ বাবে আমি যেতিয়া ভগৱানৰ ওচৰত বিচাৰোঁ যেতিয়া আমাৰ মনোকামনা পূৰণ হয় তেতিয়া আমাৰ মনটো খুবেই ভাল লাগে শান্ত হয় আৰু আমি মন্দিৰত পূজা কৰিবলৈ যাওঁ এনেকুৱা নহয় যে আপোনালোকৰ মনোবাঞ্ছা পূৰা হ'লেহে যে আপুনি পূজা কৰিব আপোনালোকে সদায় ভগৱানৰ নাম লওকচোন আপোনালোকৰ যিকোনো মনোবাঞ্ছা থাকে আপোনালোকৰ সকলোখিনি পূৰা কৰিব ভগৱানে সো ময়ো ভগৱানৰ মন্দিৰলৈ আহি খুবেই ভাল পাওঁ আৰু আশা কৰোঁ আপোনালোকেও ভাল পায় আৰু মন্দিৰলৈ আহিব যদিও নোৱাৰে আপোনালোকে নিজৰ পিতৃ মাতৃৰ সেৱা কৰক পিতৃ মাতৃক যিকোনো সহায় কৰক বা আন যদি মানুহক আপুনি সহায় কৰিব পাৰে যদি আপোনালোকে বোলে ব্যস্ততাৰ কাৰণে মন্দিৰলৈ আহিব নোৱাৰে আন মানুহক যদি আপুনি সহায় কৰিব পাৰিছে আন দুখীয়া মানুহে হওক বা আন লাগতিয়াল মানুহ এজনক মানে যিজনৰ প্ৰয়োজন আপুনি পূৰাব পাৰিছে বোলে তেওঁ আজি খাবলৈ পৰা দিনটোৰ ভিতৰত তেওঁক আপুনি খাবলৈ এসাজ দিছে বা পিন্ধিবলৈ যদি আপুনি বস্ত্ৰ এযোৰ দিব পাৰিছে বা যিকোনো সেইখিনি কৰিব নোৱাৰিলেও যদি আপুনি এজন মানুহৰ মুখত এটি সৰু হাঁহি বিৰিঙাব পাৰিছে এটি সুন্দৰ কথা কৈ বা তেওঁৰ মনত যদি আপুনি উৎসাহ দিছে তেওঁৰ মনৰ যদি কিবা দুখ আছে সেই দুখ পাতলাব পাৰিছে আপোনাৰ এটি কথাই যদি তেওঁৰ মুখত হাঁহি বিৰিঙাইছে তেন্তে সেইটোৰ দৰে আৰু আনন্দৰ বিষয় বা সেইটোৰ দৰে আশীৰ্বাদস্বৰূপ একো হ'বই নোৱাৰে কাৰণ ভগৱান আমাৰ সকলোৰ মাজতে আছে ভগৱানে আমাক চাই থাকে তেওঁৰ মন্দিৰত আমি গৈয়ে যে পূজা কৰিলেই যে তেওঁৰ পূজা কৰা হয় সেইটোও নহয় তেওঁৰ মন্দিৰত আমি পূজা কৰিলে পূজা কৰাটো পূজাই কিন্তু আমি যদি আন মানুহকো সহায় কৰোঁ তেতিয়াও ভগৱানৰ আশীৰ্বাদ আমি নিশ্চয় পোৱা যায় তো আপোনালোকক মই দেখুৱাইছোঁ এয়া মই চাকি জ্বলাইছোঁ মা আৰু মই চাকি জ্বলাইছোঁ আজি আহি আৰু যিহেতু আপোনালোকেও সকলোৱে ভগৱানৰ ভক্তই হয় কোনোবাই এইটো কেতিয়াও নাভাবিব যে ভগৱান নাই তেওঁ আমাক কেতিয়াও চোৱা নাই আমাৰ জীৱনত সুখ দুখ দুয়োটা থাকিবই কাৰণ আমি যিহেতু মনুষ্য আৰু আমাৰ জীৱনত সুখ দুখ থকাটো একদম চিৰন্তৰ সত্য কিন্তু তাৰ মাজত সেই দুখৰ মাজত যেতিয়া আপোনালোকৰ সেই দুখৰ দিনটো শেষ হয় তেতিয়া নিশ্চয় এটি সুখৰ দিন আহে আৰু সেই সুখৰ মাজতে আমাৰ যিখিনি দুখ থাকে সেই সকলোবোৰ আমাৰ পাহৰি যোৱা হয় সো ময়ো ভাবোঁ যে আমাৰ জীৱনত সুখ সদায় নাথাকে দুখো আহে কিন্তু সেই দুখতো যদি আমি নিজকে নিজে ধৈৰ্য ধৰি সেই দুখৰ সময়খিনি আমি যদি পাৰ কৰি আঁতৰাই নিব পাৰোঁ আৰু আমি ভগৱানৰ ওপৰত বিশ্বাস ৰাখোঁ যে আমাৰ সকলোখিনি দুখ দূৰ কৰি ভগৱানে সকলো ভাল কৰিব তেতিয়া নিশ্চয় সকলো ভাল হ'ব নিজৰ ধৈৰ্য নিজৰ চেষ্টা সদায় জৰুৰী সেইবাবে মই এটাই বিচাৰোঁ যে আপোনালোকে সকলোকে ভগৱানে ভালে ৰাখক সকলো সুস্থ থাকক গাবোৰ ভাল থাকিলে মনবোৰো ভাল থাকে আৰু আপোনালোকে যদি মন্দিৰলৈ যাব পৰা নাই ঘৰতে ভগৱানৰ পূজা কৰক ঘৰতে মা দেউতাৰ পূজা কৰক মানুহৰ সহায় কৰক মানুহৰ বিষয়ে ভাল চিন্তা কৰক কাৰণ এটা ভাল চিন্তাই সকলোৰে বাবে এটি ভাল
পজিটিভ এনার্জি লৈ আনে আর নিজের যেটা মনটা পজিটিভ হয়ে থাকি আপনার চারিওফালের পরিবেশটা সদায় পজিটিভ হয়ে থাকি আর আনকো আপনি যেটা পজিটিভ কথাহে কবলে পাৰিব। সো এয়া আপনাদের দেখিছে এয়া মাতারানীর মন্দির যেটো ইয়াতে মন্দিরট আছে। এই সেরাভাটি মন্দিরত শিব মন্দির, হনুমানজির মন্দির, রাম মন্দির, মাতারানীর মন্দির সকলখিনি আছে। আর ইয়াতে মই আগতেতো প্রতিদিনে মর্নিংত আহুয়ে, কিন্তু এতিয়া বর্তমান ঠান্ডা, আমার রাস্তাও বনাই আছে, প্লাস বরষুণ দি আছে, ইমান সেইভাবে অহা হওয়া নাছিলে। আজি মই মার লগত আহিছো, এয়া মন্দির দর্শন করিলো আর মা আপনালোককো মন্দিরের দর্শন করালো, যাতে গণপতিজি, মাতারানী, শিবজি আপনালোকর সকল মনোকামনা পূরণ করে। আপনালোকর জীবনত যদি কিবা দুঃখ অশান্তি আছে সকলখিনি দূর করে, কারণ এটি দুঃখর বতরা যেটা আহে সুখর বতরাও নিশ্চয় আহে, কারণ রাতি যেটা হব দিনটো আহিবই ন, সদায়তো রাতি হয়ে না থাকে, রাতির পিছত এটি সুন্দর রাতিপুয়া সদায় আহে। তো সেই কারণে আপনাদেরকে নিজের জীবনটা সদায় পজিটিভলি ভাবিব, কেতিয়াও এটি না ভাবিব যে ভগবান নাই বা আপনাদেরকে কেবল দুঃখ দিছে, দুঃখ সকলোরে থাকে, টকা পয়সা থাকলে যে দুঃখ না থাকিব এটু কেতিয়াও না ভাবিব, দুঃখ থাকে কিন্তু দুঃখর মাজতো সুখ থাকে। আর আপনাদেরকে সদায় হাসি থাকিব, নিজের জীবনত যি সমস্যা আছে সকলো সমাধান হব, মনটো বেয়া লাগিলে মন্দিরলে যদি আহে আহিব বা মন্দির ভগবানের গান শুনিব মনটো খুব ভাল লাগিব। চাবসন মই তেনেকুৱাই করো, মনটো বেয়া লাগিলে মই তেনেকুৱা আহিব পাৰিলে তো আহুয়ে, আর কেতিয়াবা নোৱাৰিলে ঘৰতে পূজা করো, হনুমান চালিচা পড়ো, শিব পুরাণ চাব, ভগবানের ইমানখিনি আজিকালি ইউটিউবত যেহেতু দিয়ে থাকে এবোৰ চাব, নিশ্চয় সকলো মনত মনোকামনা পূরণ করব। সো আজিলৈ এৰিছো, আপোনালোকে যদি ভিডিওটি চাই ভাল পাইছে নিশ্চয় এটি কমেন্ট করে নিশ্চয় জানাব, আর ওকে সকলে ভালে থাকক, বাই।